নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ নতুন এটাৰ ভিডিঅ'লৈ। আৰু আজি মোৰ কাৰণে বহুত ভাল লগা দিন। ভাল লগা মানে এইকাৰণে ভাল লাগি আছে, আজি মোৰ বেটা প্ৰথম স্কুললৈ যাব আৰু তাৰ স্কুল যোৱা বয়সো হোৱা নাই, তথাপিও সি আজি স্কুললৈ যাব। সেয়েহে মই ভাল লগা মুহূৰ্তখিনি এনেকৈ ভিডিঅ' কৰি ৰাখি থৈছোঁ। আৰু ক'ত স্কুলখন আছে, কোন স্কুলত যাব, সকলোবোৰ জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু বেটাক মৰম আৰু আশীৰ্বাদ দি যাব আপোনালোকে। বেটা আজি প্ৰথম স্কুললৈ যাব, সেয়েহে মই ভাবিলোঁ বেটাৰ লগৰ ল'ৰা ছোৱালীবোৰক চকলেট ভগাই দিয়া হ'ব। আৰু এয়া মই চকলেটৰ ডাব্বা এটা লৈ লৈছোঁ, বেটাৰ লগৰ ল'ৰা ছোৱালীবোৰক ভগাই দিমগৈ। এয়া আমাৰ সোণ মানুহ আজি প্ৰথম স্কুল যাব। এয়া গোখাই ক'লৈ যাবা, তোমাৰ স্কুলখনৰ নাম কি? তোমাৰ স্কুলখনৰ নাম কি? চাওঁ নুনু, এতিয়া তুমি কৃষ্ণ কৈ যোৱাহি শ্ৰীমন্ত শংকৰ গাই যোৱা। কৃষ্ণ, এতিয়া তুমি স্কুল যাবা ন, বোলা। পাপাও যাব নে? বলা বলা, আমি এতিয়া স্কুল যাম, খুলিব নালাগে। অ বতা, মই স্কুল যাওঁ, কোৱা যোৱা। এতিয়া পাৰ্কখনো কৰি লোৱা আছে,
Hello, Jamide. Yellow, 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 yellow,